Assalamualaikum, Namaskar, Welcome or Welcome back to my YouTube channel. आप लोगों को हॉकलो के मुझे YouTube channel पर स्वागत हम जाने सु। आखा करी सु आप लोग हॉकलो ये भाला से खुश तो आसे। इतने नो दोनों डा वीडियो आरंभ कर दिलो आरो इतने बजे से सारे सही था। आ दिन और सारे सही था बजे से आरो आजी बोटर तो खूबे ढूनिया। एक बार डावरिया कोई रखी से। मॉर्निंग आता लोगे बोरोखुन दिले टार्प से बा बोरोखुन ना इतने सोक्सुन वेदर तो ढूनिया आरो এয়া বৰখন দিলে আৰু ইমান ধুনীয়া কালার দেখা যায় আৰু আমাৰ এইফালে মানে প্লেন এয়া ইমানখিনি লৈকে সৰু আৰু এই দেখো পা সকছন ইমান ডাঙৰ ডাঙৰ পাত আৰু ইয়াত মানে এক্সট্ৰা কিবাৰে মানে ঠেকা দিব নালাগে নিজৰ হিপা উলাইছে হিপা লৈ ধুনীয়া ধুনীয়াকে লাগি যায় আৰু তো হেয়া ভিডিওটো আৰম্ভ কৰিলোঁ চাই যাব ভিডিওটো একেবাৰে হেখৰ লৈকে हे गाइस गुड मॉर्निंग आज है नेक्स्ट डे मॉर्निंग जीतु जो कल मैं वीडियो तो स्टार्ट करलो कि एक पड़ा ना कारण करेन्टो घर ना वेदार इन बरखुण दी तरण मैं पड़ा ना तो इतना मॉर्निंग हो गल तो भाई रातिपा आरम्भ कर दूँ जीत रात रुटीन जी आप गम पाए कि थके तो गोटेबूर कर मेला करलो तार पद मैं लनीम मोर गरम पानी और इतना नेमू चेपा आसते आज मजुल इतना खा ल और यार रात टाइम तो मोर मैं मुड तो एने एक राहे कबाले चाहिए चाये थको मैं सीट अक मोर बी नहुत है तो इतना मैं प्रथम यह काम पटापट करूँ तार पास अपना लग पा आसो আৰু এতিয়া যাম মই ফ্রেশ হবলে আৰু এতিয়া ডিব্ৰুগড় মা আম্বাৰ মই যাম বিখেক এটা কাৰণত যাম তো লাস্ট ব্লগত আপোনালোকে দেখি পাইছে যে সবৰে অৱস্থা বেয়া তো এতিয়া মানে আম্বাক দেখাবলৈ যাম তো চাই থাকিব ভিডিওটো একেবাৰে হেখৰ লৈকে আমি জিহৰ কাৰণে গৈ আছো আম্বাৰ কাৰণে গৈ আছো আৰু আম্বা ইমানে ভয় খাইছে কি কম আৰু আপোনালোকে মই গাপা ধুই আহি গলো আৰু বহুতে হুদে যে এটা ৰেডি হ'ব আছে তো বহুতে হুদে যে মই লোচন কি লগাও গাত तो मैं भाई अपना हेटको देखाई दूँ यू लगा और यारे सानस्क्रीन यूज करूँ ये लटासर है लगा बडी लोशन तो इतना यू लग बहुते शुद्ध कारण कलो मैं रेडी हो गलो आब्बा रिपोर्टबूर भरा आसे जी जी रिपोर्ट देखा लगे तो इतना पटापट ऊल् जाओ मोर रेडी तो इया बेगत क्या कभी लगतियाल बस्तुबूर भरा लैस इतना हो गलो रेडी अथनि ऊल् बहि कि हे ना और पापार कटाम रिपोर्ट मानने जेरक्स करें तो कागज पत्र जेरक्स करेखी मानने एक घंटा हो गल कारेन्ट ना एबार गई घूरी एक्टा कारेन्ट आको पठियाले तो इतना जेरक्स कर आनी दिले दे आन आन तुक उठवा ना आन तुक ना उठवा तो जेरक्स करा गल दुखने कोई ने और सीकटा कागज पत्र जेरक्स आम यू रेडी इतना उल्टा के ललि ए कौन इतना मैं गोटे हेरी हो जाने के लो ठीक कर लम तो आम ऊल् ऊल् प्रथम स्कूटर जी जी काम थके स्कूटे हमको बैकरे हमको जी जी काम थके तल भरवा और क्या कभी चेक करवा गोटेबूर कर जगहडोखर चौकसन वेदार तो चौक इन धुनिया लगे से भाई अपने जगन्नाथ मंदिर और इफेले आसे पार्क और इतना मैं खाम पुचका पुचका
আৰু এইবাৰ আবা ইমান শ্লো শ্লো চলাইছে, মই কৈছোঁ আৰু ঠেলা গাড়ীৰ নিচিনা গৈছোঁ, আৰু মানে মোৰ ইমান ডিঙি চিঙি শুকাই গৈছে। আবা ইয়াত ৰখালে মই ভালে পালোঁ, মই ক'লো না মই ফুচকা খাম, মই চাহ নাখাওঁ। জগন্নাথ মন্দিৰৰ বাহিৰৰ যিটো দৃশ্য সেইটো আপোনালোকক অলপ দেখুৱাই দিছোঁ, যিহেতু সোমাবতো নোৱাৰোঁ। আমাৰ ফুচকা খোৱা বোৱা হৈ গ'ল আৰু এতিয়া আবা গৈছে তামোল খাবলৈ, সৌ পিনে আছে দোকান বিচাৰি বিচাৰি গৈছে, আৰু আমাৰ হৈয়ে গ'ল প্ৰায়, এতিয়া গৈ পামেই। মই কলেজ পঢ়োঁতে মই ইয়ালৈ আহিছিলোঁ আৰু আহি ভিতৰখন সঁচাই বহুতেই ধুনীয়া। এতিয়া আমি আকৌ ৰাওনা হ'লোঁ, খাওঁ দ। আমি আহি পাই গ'লোঁ, আহি পোৱা আধা ঘণ্টা হৈ গ'ল, কিন্তু আমি যিটো কামৰ কাৰণে আহিছিলোঁ এতিয়া বৰ্তমান সেইটো কাম নাই হোৱা, এতিয়াও কালি হ'ব মানে। তো এতিয়া ভাত খোৱাৰ টাইম হৈ গ'ল আৰু আজি ইমান দুঘণ্টা লাগিলে ডিব্ৰুগড়, মৰাণৰ পৰা ডিব্ৰুগড় পাওঁতে পাওঁতে। তো বহুত জোৰ ভোক লাগিছে, এইফালে পেহীয়ে খানা ৰেডি কৰি আছে, তো এতিয়া পটাপট খাই লওঁ। আব্বা খায়ে আছে, আব্বাৰ পৰা খোৱাত ব্যস্ত। তো এতিয়া খাই লওঁ। ঘৰৰ পৰা আহি গ'লোঁ এতিয়া জেঠাইহঁতৰ ঘৰত, অ' মা কি হ'ল, আৰু আব্বা গৈছে দাদীৰ ওচৰত, দাদীক অলপ লগ কৰিবৰ কাৰণে গৈছে, আৰু আমি মানে দৰকাৰী কাম এটাৰ কাৰণে আহিছোঁ, ইমাৰ্জেঞ্চি আহিব লগা হ'ল, মানে আব্বাৰ গাটো বেয়া, আৰু আপোনালোকক কৈছিলোঁৱেই যে আব্বাৰ অপাৰেশ্যন এটা হৈ গ'ল, তো তাৰ ৰিলেটেডে আৰু এটা মানে কৰিব আহিছোঁ, সেইটো আৰু আপোনালোকক কমেই, সেইটো আছে অহাকালি মৰ্ণিং 8টাত আছে, আজি গৈছিলোঁ কিন্তু আজি নহ'ল, তো অহাকালি আছে, এতিয়া চাওঁচোন কি হয়। তো এতিয়া আহি গ'লোঁ আমি কাকা বৌহঁতৰ ঘৰত, মানে জেঠাইহঁতৰ ঘৰত আছোঁ। তো সেয়াই আৰু, বা জানেনে ইমানেই ভয় কৰিছে, আব্বাৰ কৰিবলৈ সাহস আছে কিন্তু মানে সেইটো এবাৰ ফাৰ্ষ্ট টাইম কৰিছিলে, এইটো ছেকেণ্ড টাইম হয়, তো মানে আব্বাৰ মনত ইমানেই ভয়, মানে মই সোমালে মৰি যাম মৰি যাম মৰি যাম সেনেকৈ কৰি আছে। তো আমি চবেই সাহস দিছোঁ যে না একো নহয়, এবাৰ যেতিয়া কৰিছিলে আৰু ডক্টৰে যেতিয়া কৰিব দিছে ভালৰ কাৰণে কৰিব দিছে, তো সেইটো কাৰণে সাহস মানে গোটাই মানে লৈ আহিছোঁ আৰু আব্বাক কৰাবলৈ কাৰণে। তো এতিয়া চাওঁচোন কালি কি হয়, তো আপোনালোকক মই কৈ থাকিম আৰু আপোনালোকক দেখুৱাই থাকিম, আৰু যিমানখিনি পাৰোঁ সিমানখিনি দেখুৱাম, কাৰণ ক'ৰবাত ক'ৰবাত কেমেৰা এলাউ নাথাকিব পাৰে, তো চাই যাব। মৰ্ণিং মৰ্ণিং জেঠাইহঁতৰ ঘৰৰ পৰা আহি গ'লোঁ হস্পিটেল। তো এতিয়া ইয়াত আমি সোধপোছ কৰিম কি হ'ব কি নাই। এতিয়া আব্বাই স্কুটি থৈ আছে, তো স্কুটি থৈ এতিয়া মই সোমালোঁৱে ভিতৰত। তো এতিয়া কি হয় কথা পাতি চাই লওঁ, কেতিয়া কি কৰা হ'ব নহ'ব, তাৰপৰা আমি কিমান দেৰি বহিব লাগিব, আৰু মেইন ইম্পৰ্টেণ্ট বস্তুটো হৈছে পানী এক বটল, সেইটোও লৈ ল'লোঁ, কাৰণ এতিয়া আব্বাৰ যিহেতু অলপ দেৰি পাছতে ডিঙিটো শুকাই থাকে, তো এইটো ইম্পৰ্টেণ্টেই হয়। তো এয়া আব্বা মানে মোৰ পেহী ল'ৰাটোৰ কাৰণে ৰখি আছে। তো এয়া আমি দুজনে পেহী ল'ৰা আহিলে কথা চথা পাতিলে, কৈছে অলপ পাছত হ'ব বুলি, আৰু এইফালে আব্বা মানে ডিঙিটো শুকাই থাকে তাৰ কাৰণে এয়া তামোল পাণ খাইছে এতিয়া। তো সেনেকুৱা কৰি কৰি মানে আজি দিনটো কি হ'ব কি নহয় আপোনালোকক দেখুৱাই থাকিম, আৰু আপোনালোকক সকলোৱে দোৱা কৰিব। তো এইফালে অলপ বাহিৰৰ দৃশ্যবোৰ দেখুৱাই দিছোঁ, আমি য'ত বহি আছোঁ সেইটো ভিতৰৰে হয়, আমি য'ত সোমাম সেইটোৰ বাহিৰ হয়। তো গোটেইবোৰ আপোনালোকক অলপ দেখুৱাই দিছোঁ, আৰু ইমান দেৰি হৈ গ'ল, মোৰ মানে পেট পকাই অৱস্থা শেষ, কি ক'ম আৰু। তো আব্বা উঠি আহিলে, উঠি আহি এইটো হস্পিটেলৰে কেণ্টিন হয়, তো ইয়াত মানে কিবাকিবি খোৱাৰ বস্তু পোৱা যায়। তো আব্বা কৈছে কি খাবি, মই ক'লোঁ মানে ইমানেই মোৰ মাথা বিষাই গৈছে, ভাগৰ লাগিছে, কৈছোঁ ৰঙা চাহ একাপ খাম, আৰু লগত ঢেৰ পপ চপ আছে, বন চন আছে, তো মই ক্ৰীম বনাই ল'লোঁ, কাৰণ এতিয়া ইয়াত পপ চপ খাবলৈ ল'লোঁ নোৱাৰোঁ। তো মানে ৰঙা চাহ খাই মানে তাৰপিছত মোৰ মাইণ্ডটো মানে ইমানেই মানে ঠাণ্ডা ভাল লাগিছে, কি ক'ম আৰু। তো এয়া আমাৰ চাহ বনাই দিলে, এতিয়া খাব লৈছোঁ, ইয়াতে ৰখি ৰখি খাই লওঁ, তাৰপিছত আকৌ গৈ তাত বহিব লাগিব। এতিয়া কিমান দেৰি কৰাব, এতিয়া মানে 12টা বাজি গ'ল, 8টা বজাত আহা কিন্তু 12টা বাজি গ'ল দেই, 12টাতো চাহ একাপ খাইছোঁ, এতিয়া আৰু কিমান দেৰি লাগিব সেইটো চিয়'ৰ নাই। তো এতিয়া এইখিনি খাই লওঁ আৰু। চাহ খোৱা হৈ গ'ল আৰু এতিয়া বাজিছে 3:30। তো আমি ইয়াৰ এইটো গ্লাছ দেখিছে ন, ইয়াৰ ভিতৰতে হ'ব MRI। তো আমি মানে এইটো এটা ৰুম হয়, তাৰ ৰুমৰ ভিতৰত মানে ৰুম আছে, তাত MRI হ'ব। তো এতিয়া আব্বাক মাতে, ফাইনেলি মাতিছে, ইমান দেৰিকৈ মাতা হ'ল আৰু। তো আব্বাক মানে কৰোনা টেষ্ট কৰালে, তো আল্লাই কৰাত সেইটো ঠিকেই থাকে, ঠিকেই আছে মানে নেগেটিভ ওলালে। তো আব্বা
ইয়াত মানে কাপড় চেঞ্জ করব দিছে তাবা মানে কইছে সাসন ইয়াত মানে ইমান মানে এসি পাওয়ার দম লব পড়া নাই তো ইয়া মানুজরে মানে চেক করি আছে আর এইজন দাদা রখি আছে তেওর কোনবা রিলেটিভর মানে হই আছে এমারে তো ইয়াত আমি গুটি কিজন রখি আছো ইটা আব্বা ভিতরত আছে জেলেকে হুয়াগে নাই এমারে আর আব্বা হেনেকে আমি ঘুরি আহিব লগা হল তো কিহর কারণে ঘুরি আহিব লগা হল কি কথা এবম আপনাক ঘর গই কম এতিয়া আমি ঘরলে গই আছো আর এতিয়া বাজিছে পাঁচটা কারণ আমি মানে হসপিটাল মানে চারিটা লগে থাকিলো আর লাস্টত গই থাকে আবার মানে নহল কি কারণে নহল গোটেইব আপনার ঘর গে মানে কই আছো জাস্ট আমি আহি পাইছো পুরা দেড় ঘন্টা লাগিছে দেড় ঘন্টা অবস্থা শেষ এয়া চোক চুলি তুলি আর আব্বার কাপড় অবস্থা শেষ গোটেই মানে কলা পেন্ট বগা হয়ে গেল ধুলিরে তো প্রথমতে মানে ফ্রেশ হইলো তারপর আপনার মানে ডিটেলস কথাখিনি জানাই আছো তো ফ্রেশ হয়ে আহ তো যেহেতু কেইদিনমানৰ আগত আমার আব্বার অপারেশন হয়ে গৈছিলে আপনাদের সকলে গম পায় কারণ মই আৰু দুটামান ভিডিওত কৈছিলোঁ আবার যেহেতু নার্ভৰ প্ৰবলেম আছিলে তো সেয়াই মানে প্রথমত দুটা অপারেশন করিম বুলি কয় ডক্টরে সোমালে তারপর এটা অপারেশন হল অকল ডিঙিত অপারেশন হল আর কঁকাল এটা প্রবলেম আর ডিঙিত এটা প্রবলেম আছে বলে কলে কিন্তু ডিঙিটো সলভ হয়ে গেল কঁকালটো কৈছে কঁকালটো মেডিসিন খাই কিনে ঠিক হয়ে যাব তো সেইটো তো এতিয়া মানে আব্বা মেডিসিন খাই আছে খাই মানে বহুতে কমিলে তথাপি মানে মাঝে মাঝে বহুত প্রবলেম দিয়ে তো এতিয়া মানে এনেকুৱা প্রবলেম দিছে আব্বাই কৈছে নাই দেখায় আহো তো ডক্টরক দেখাব গেল ডক্টরে কৈছে এতিয়া মানে আকৌ এটা এমআরআই দিছে তো কৈছে যে এতিয়া তোমাক কিনো মেডিসিন দিম তো হেৰি এমআরআইটো কৰিলো যদি কিবা প্রবলেম ওলায় তেতিয়া তাতে মানে সেইটো প্রবলেমৰ দৰব দিব মানে তো সেয়াই আমি এমআরআই কৰিব গলো এমআরআই কৰিব গলো আৰু এমআরআই কৰোতে মানে আব্বা মানে এটা প্রবলেম ঠাণ্ডা লব নোৱাৰে ইমান গৰমত আব্বাই গৰম পানী খায় হাত বিষাই গৈছে গৰম পানী খায় লগতে আপুনি ইমান গৰম পৰিছে এই গৰমতো আব্বাই গৰম পানী দি গা ধুয়ে গৰম পানী খায় তো মানে এমআরআই কৰিব গ'ল সঞ্জীৱনী হস্পিটালত তো তাতে মানে য'ত এমআরআই কৰে আগৰ এমআরআইটো আদিত্যত কৰিছিলে তাত মানে দুৱাৰখনতে চাই থাকিব পাৰি কিন্তু এবাৰ মানে সেইটোও নহয় একেবাৰে দুটা ৰুমৰতেহে মানে সোমায় মানে আমি চাব নোৱাৰোঁ মই চাব নোৱাৰোঁ যে এনেকুৱা কাৰণে গ্লাছেদি চাব নোৱাৰোঁ আব্বাই এমআরআই কৰি আছে বুলি আব্বাই মানে বহুতে ভয় খাইছে আৰু এমআরআইটোতো গোটেই বডিটো সোমাই দিয়ে ন মেচিনৰ ভিতৰত তো মানে ইমানটো মানে ওপৰত থাকে তো আব্বাই মানে কৈছে মই সেই প্ৰথমতে ইমান কষ্ট কৰি কৰিলোঁ এতিয়া মই কেনেকৈ কৰিম তো মই ক'লোঁ একো নহয় চিন্তা নকৰিবা সব ঠিক হৈ যাব তুমি আল্লাৰ নাম লৈ কিনে সোমাই যোৱা লৈ যোৱাৰ পাছত মানে সব ঠিক ঠাক হ'ল এদিনো প্ৰথম দিন গ'লোঁ নহ'ল প্ৰথম দিন ইমান মানে কষ্ট কৰি গ'লোঁ কিন্তু নহ'ল নেক্সট ডে ক'লে যে 8:30 বজাত হৈ যাব বুলি 8:30 হৈ যাব তো আমি 8 বজাত গ'লোঁ কোনে কৈছে হ'ব অলপ দিন পাছত এনেকৈ কৰোঁতে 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 তাৰপাছত মেচিনটোৰ মাজত বেয়া হৈ গ'ল তাৰপিছত আকৌ কৈছে কি এতিয়া হ'ব আৰু এনেকৈ কৰোঁতে কৰোঁতে গধূলি 4 বাজি গ'ল পাছবেলা 4 হৈ গ'ল তো এতিয়া মানে 4 বজাত আব্বাৰ হ'ব গৈছে ভাবকচোন 8 বজাৰ পৰা একেবাৰে 4 বজাই দিলে মানে একো খোৱা বোৱা কৰা নাই এনেকুৱা মানে পেট পকাই গৈছে তো মাজততো যি খালোঁ আপোনালোকক দেখুৱালোৱে অকল চাহ একাপ আৰু ক্ৰীম বন এটা খাইছিলোঁ তো সেয়ে এতিয়া আব্বা কৰিব গৈছে তো আব্বাক মানে প্ৰথমখন যোনটো ৰুমত সোমাব দিছে সেই ৰুমটোত এচি আছে তো আব্বাই মানে কৈছে এতিয়া মানে মই নিজেই এচি বোলে মোক অকল মই ইমান গৰমত গৰম চব ইউজ কৰোঁ তো মই এচিত মানে থাকিব নোৱাৰিছোঁ মানে অলপ দেৰি এচিত থকা মানে থকা হ'ল আৰু তাৰমানে যোনজন এমআরআই কৰি আছিলে আগত এজন মানুহ তেওঁৰ মানে এতিয়া মানে সলাব কাপোৰ চাপোৰ চেঞ্জ কৰি আহিব সিমান দেৰি মানে আব্বাৰ সহ্য নাই হোৱা আব্বাই মানে 4 বটল পানী খাই কিনে শেষ কৰিলে আমাৰ ডিঙি শুকাই গৈছে লিপ শুকাই গৈছে ভৰি হাত অকৰা হৈ আহিছে তো কৈছে যে না মই কৰিব নোৱাৰোঁ এইটো যদি মই এমআরআই কৰিব যাওঁ তাতো পুৰা এচি আছে আৰু সেইটো কৰিব কাৰণে আনকালে ইমান সোনকালে হৈ যায় কিন্তু এতিয়া মানে অলপ দেৰি হৈ গৈছে কৈছে ইমান দেৰিত বোলে মই মৰি যাম তো মানে একেবাৰে গৈ ওচৰৰ পৰা গৈ আকৌ ৰিটাৰ্ণ ঘূৰি আহিলে তো ভাবকচোন আমি 8 বজাৰ পৰা বহি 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 4 বজাই দিলোঁ কিন্তু আব্বাই একেবাৰে ইমান ওচৰত গৈ কিনেও আব্বা ঘূৰি আহিলে তো কৈছে সাহস নহ'ল ইমান আমি সাহস দিছোঁ তথাপিও মানে সাহস কৰি গৈছেও মানে সাহস কৰি গৈছেও কিন্তু মানে আব্বাই মানে ইমানেই মানে ভয় লৈছে যে না মই আজি মৰি যাম কিবা হৈ যাব হেন তেন কিবা কিবি ঢেৰ মানে মাইণ্ডত মানে সোমাই লৈছে তথাপিও মানে সাহস কৰিলে নকৰাও নহয় তো গৈ কিনে চাইছে যে মানে নাই একো নহয় হৈ যাব মই কৰি লওঁচোন কৰিব গ'ল গৈ মেলি মেচিনৰ ওচৰৰ পৰা ঘূৰি আহিছে ভাবকচোন এপইণ্টমেণ্ট লোৱাটো ইমান মানে প্ৰব্লেম আৰু মানুহ এটা এটা এটাৰ এজনৰে ইমান দেৰি লাগে তো ইমানখিনি কৰি মেলি গৈ কিনে আমাৰ কামটো নহ'ল তো এতিয়া কৈছে যিজন ডক্টৰে মানে এমআৰআই লিখি দিছে তো সেইজনক কৈছে এইটো আব্বাই মানে এইটোকো কৈছে যে এচিটো কমাব পাৰিব নেকি তো কৈছে না এইটো এচি কমাবলৈ একেবাৰে পচিবলৈ নহয়
কারণ যি হয় এসি মানে হেৰিয়ে হয় তো সেইটো কাৰণে এসি আমি কমাব নোৱাৰিম তো আবাই ডক্টৰজনক কল কৰিছিলে যিজন ডক্টৰে এম আই আই লিখি দিছিলে তো তেওঁ মানে বিজি হৈ আছিলে তো ৰাতি আমি কালি তেওঁক লগ কৰিব নোৱাৰিলোঁ এতিয়া আমাৰ আগলৈ এটা কাম আছে তো সেই কামটো কৰি আকৌ আব্বাৰ লগত মানে মানে কোন যায় যাব ভাইটিয়ে যায় না ময়ে যাওঁ সেইটো নাজানো এতিয়া সেইটো চাওঁচোন এতিয়া যদিও হয় এম আই আই সেইটো আপোনালোকক ক'ম আৰু কি ওলাইছে সেইটোও ক'ম আৰু আপোনালোকে দোৱা কৰিব যাতে একো এটা নহয় আৰু একো এটা নোলায় চব যাতে নৰ্মেল থাকে তাৰপিছতে ডক্টৰে কৈছে দৰৱ দিব পাৰিম বুলি বাকী যেনেকুৱা এম আই আইটো আমাৰ কৰা নহ'লে বাৰু এতিয়া কেতিয়াকৈ কি হয় চব আপোনালোকক দেখুৱাম তো আপোনালোকক ভাবিছোঁ আপোনালোকৰ কথাখন ডিটেইলছত ক'ব পৰা নাই কাৰণ জানেই এইটো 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 এটা এটাৰ পিছত এটাৰ পিছত মানে ইমানেই মানে চব আগুৰি থকা নিচিনা লাগিছে মানে সময়ে পোৱা নাই মই মানে কণ্টিনিউ ভিডিঅ' দিছিলোঁ কিন্তু এইকেইদিন ধৰি মানে এটাৰ পিছত হেক কৰিবই নাই পৰা এটা এটা বিপদ আহি আছে এতিয়া কি হ'ব কি নহয় সেইটো নাজানো তো ভাবিছোঁ ভিডিঅ'টো ইয়াতে হেক কৰোঁ আপোনালোকে সকলোৱে দোৱা কৰিব যেতিয়া ইয়াৰ আপদবিপদ চব আঁতৰি যায় আৰু আব্বাৰ কাৰণে দোৱা কৰিব যেতিয়া আব্বাৰ বেমাৰটোও ভাল হৈ যায় তো ভাবিছোঁ আজি ভিডিঅ'টো ইয়াতে হেক কৰোঁ বুলি আজি এই ভিডিঅ'টো যদি আপোনালোকক ভাল লাগিছে প্লিজ লাইক কৰিব কমেণ্ট কৰিব আৰু যদি নতুন কোনোবা চাইছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব কিন্তু সেইটো কৰি ল'ব আৰু ইনষ্টাগ্ৰামত যিসকলে এতিয়ালৈকে মোক ফ'ল' কৰা নাই তাত গৈ ফ'ল' কৰিব পাৰে কাৰণ মই তাত এনিটাইম এক্টিভ হৈ থাকোঁ আৰু সকলোৰে লগত কথা পাতোঁ তো আজিলৈ বাই বাই নেক্সট এপিছত আকৌ লগ পাই আছোঁ।